স্বাগতম পোন প্রথমে আমি কলেজ আই আছো মানে মো লগৰটো ভবা আছে বুধিন গোস্বামী ইয়াৰ নাম বাট গৈ আছো গৈ পিনি আমি কলেজত কি হয় কি নহয় বাকীখিনি আমি বাকীখিনি দেখাই আছো বাট লগৰটো থবলৈ আহিছে ইয়াক পাৰাই দিম মই কলেজত সোমাম বাকী কলেজ নাযায় আজি কলেজত আজি ফেচাৰ আছে তো দেখাম আজি কেনেকুৱা আপোনালোকৰ কলেজৰ এপিচ'ডবিলাক সম্পূৰ্ণৰূপে দেখাব নোৱাৰিব বাৰু কিন্তু তাৰে বহুখিনি মানে বৰকৈ ঘূৰি পিনি কালি ব্লগিং কৰা একেবাৰে মোৰ নাছিলে মানে লগৰকেইটাক পাই গ'লোতো বহুত বেছি ফূৰ্তি লাগিল খা ব্লগিং কৰা নহ'লে এখন যাব লগত সেইখন যাব মানে কি হ'ল কথাটো ৰাস্তাটো ভুল হ'ল বেছি আগবাঢ়ি আহিছোঁ আকৌ ঘূৰিছোঁ বহুত বেহেৰা আকৌ ঘূৰিছোঁ গাই ৰাস্তা খেলি মেলি লগাই দিছা এইবাৰ ৰাস্তা ভালনে ৰাস্তাটো বেয়াকৈ আহিছে কাৰণে এফালেদি আকৌ আমি গৌৰৱ ভাই মই ওলাই আহিছো নেকি কোৱা গৌৰৱ ভাই হয়
ভাল হৈছে এইটোচোন আমাৰ গাঁও পালিয়ে ভাই তাত তিনিটা পাছৰ পৰা হোৱা নাই। এতিয়া যিহেতু কৰোণা অলপ ভাল হৈছে সেইবাবে অলপ যদি আকৌ মানে পাহাৰীয়া চাইডে অলপ ওলাই আহিছোঁ পাহাৰীয়া গাঁও চাইডে আপোনালোকক যি পাৰোঁ দেখাম, নহ'লে নাই। ৰাস্তাটো বৰ ধুনীয়া। জানুৱাৰী চিজন আহিছে আৰু জানুৱাৰী চিজনত এইফালে পুৰা মানে ভিৰ হ'ব, মানে আমি যিটো জেগাত গৈ আছোঁ আপোনালোকক দেখাম, মানে পুৰা তাত অকল হেৰিয়ে পিকনিক পাৰ্টি পিকনিক প্লেচ তাত গৈ আছোঁ, দুৰ্বাক আপোনালোকক দেখাই আছোঁ, বৰফাই মই গৈ আছোঁ আৰু এইফালে এটা থাকি আহিলে বাৰু পাই গ'লো ফাইনেলি কি ধুনীয়া জেগা।